নমস্কার, ডাইস ইন্ডিয়া গুৱাহাটী কেন্দ্ৰৰ দ্বাৰা UPSC আৰু APSC 2024 চনত অনুষ্ঠিত হ'বলগীয়া প্ৰিলিমছ আৰু মেইনছ পৰীক্ষাৰ বাবে পাঠদান 15 জুন তাৰিখৰ পৰা আমি গুৱাহাটী চেণ্টাৰত আৰম্ভ কৰিম। এই পাঠদান কাৰ্যসূচীত দিল্লীৰ জনপ্ৰিয় আৰু অভিজ্ঞ শিক্ষাগুৰুসকলে পাঠদান কৰিব। লগতে দিল্লীত যিধৰণে ছাত্ৰ ছাত্ৰীসকলে প্ৰস্তুতিৰ ক্ষেত্ৰত সুবিধা পায়, সেই সকলোখিনি সুবিধা ডাইস ইণ্ডিয়া গুৱাহাটীৰ কেন্দ্ৰত উপলব্ধ হ'ব। আমি ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ অৰ্থে মেণ্টৰশ্বিপ প্ৰগ্ৰেমৰ ব্যৱস্থা ৰাখিছোঁ, 24x7 মেণ্টৰশ্বিপ প্ৰগ্ৰেম। লগতে ছাত্ৰ ছাত্ৰীসকলৰ সাধাৰণতে উত্তৰ লিখাৰ ক্ষেত্ৰত অসুবিধা হয়, সেইকাৰণে এনচাৰ ৰাইটিং গাইডেঞ্চ প্ৰগ্ৰেমৰ আমি বিশেষ ব্যৱস্থা কৰিছোঁ। আৰু APSC বা UPSC পৰীক্ষাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ। এই কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে আমি স্পেচিয়েল বেচ অৰ্থাৎ কাৰেণ্ট এফেয়াৰ্ছৰ ক্লাছৰ আমি ব্যৱস্থা কৰিছোঁ। লগতে ছাত্ৰ ছাত্ৰীসকলক লাষ্ট 5 ইয়েৰ্ছ প্ৰিলিমছ আৰু মেইনছৰ কুৱেশ্যনৰ ওপৰত বিশেষ ক্লাছৰ আমি ব্যৱস্থা ৰাখিছোঁ। আৰু ছাত্ৰ ছাত্ৰীসকলক আমি ক্লাছৰুম টেষ্টৰ উপৰিও প্ৰিলিমছ আৰু মেইনছৰ বাবে স্পেচিয়েল টেষ্ট ছিৰিজ দিয়াৰ ব্যৱস্থা ৰাখিছোঁ। আৰু অসমৰ মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ বাবে আমি বিশেষ কনচেছন ৰাখিছোঁ, স্কলাৰশ্বিপ প্ৰগ্ৰেম আমাৰ আছে। আমি 15 জুন তাৰিখৰ পৰা ক্লাছ আৰম্ভ কৰিম। প্ৰথম ক্লাছ হিষ্ট্ৰী হ'ব, আৰু এই ক্লাছ ল'বৰ কাৰণে আমি দিল্লীৰ জনপ্ৰিয় ফেকাল্টি নাগেশ তিৱাৰী ছাৰক আমন্ত্ৰণ জনাইছোঁ। লগতে হিষ্ট্ৰীৰ যি 4টা ছেকশ্যন আছে, প্ৰত্যেকটো ছেকশ্যনত আমি আটাইতকৈ অভিজ্ঞ শিক্ষাগুৰুসকলক নিমন্ত্ৰণ দিছোঁ ক্লাছ ল'বৰ বাবে। নাগেশ তিৱাৰী ছাৰ আছে হিষ্ট্ৰীত, অনন্ত ত্ৰিপাঠী ছাৰ আছে, MK মোহিত ছাৰ আছে, ডক্টৰ আজাদ ছাৰ, আমাৰ হিষ্ট্ৰী 4জন ফেকাল্টি আছে। ঠিক তেনেদৰে প্ৰত্যেকটো বিষয়ৰ ওপৰত যিখিনি অভিজ্ঞ ফেকাল্টি সেইখিনি আমাৰ গুৱাহাটীত আহিব। আমি অলৰেডি আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত আমি এটা বেচ কমপ্লিট কৰিছোঁ, তাৰ পৰা আমি অহা পথ ৰিজাল্ট পাইছোঁ। গতিকে মই অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছোঁ যে আপোনালোকে আৰু দিল্লীলৈ যাব নালাগে। এই একেখিনি সুবিধা আৰু অভিজ্ঞ ফেকাল্টিৰ দ্বাৰা আপোনালোকে গুৱাহাটীতে পাঠদান গ্ৰহণ কৰিব পাৰিব। এই সুবিধা ডাইস ইণ্ডিয়াই কৰি দিছে। ডাইস ইণ্ডিয়া দিল্লী এটা জনপ্ৰিয় প্ৰতিষ্ঠান যাৰ দ্বাৰা ভাৰতবৰ্ষত বহু সংখ্যক ছাত্ৰ ছাত্ৰী প্ৰতি বছৰে লাভান্বিত হৈছে আৰু অসমতো লাভান্বিত হ'ব বুলি আমাৰ ধাৰণা আছে। সেয়েহে মই সকলো ছাত্ৰ ছাত্ৰীক 15 জুন তাৰিখৰ পৰা হ'ব লগা পাঠদান কাৰ্যসূচীৰ বাবে আমন্ত্ৰণ জনাইছোঁ। ধন্যবাদ। জয় হিন্দ, জয় অসম।